আমি গণরাজ্য দিবসৰ কাৰ্যসূচীৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াই থাকিম। আহিছো অন্য এক খবৰলৈ। নগাঁৱত হুকাবহ দুৰ্ঘটনা, উদন্ত বাইকাৰ্ছৰ খুন্দাত মৃত্যু হয় এগৰাকী মহিলাৰ। দুটি সন্তানৰ মাতৃ মাতু দাস নামৰ মহিলাগৰাকীৰ থিতাতেই মৃত্যু হয়। নিহত মহিলাগৰাকীৰ ঘৰ নগাঁৱৰ কাৱৈমাৰীত বুলি জানিব পৰা হৈছে। নগাঁৱত সংঘটিত হয় এই হুকাবহ দুৰ্ঘটনা, উদন্ত বাইকাৰ্ছৰ খুন্দাত মৃত্যু হয় এগৰাকী মহিলাৰ। দুটি সন্তানৰ মাতৃ মাতু দাস নামৰ মহিলাগৰাকীৰ থিতাতেই মৃত্যু হয়। নিহত মহিলাগৰাকীৰ ঘৰ নগাঁৱৰ কাৱৈমাৰীত বুলি জানিব পৰা হৈছে। উদন্ত বাইকাৰ্ছৰ খুন্দাত অতি শোকাবহভাৱে মৃত্যুক আঁকোৱালি ল'লে দুটি সন্তানৰ এই মাতৃগৰাকীয়ে। ৰাস্তাত এক্সিডেণ্ট হৈছিলে বুলি কৈছে পেচেণ্টৰ পাৰ্টীয়ে। তো আমি উঠাই এক্সামিন কৰি দেখিছোঁ যে এটা আনতে ঢুকাইছে, তাৰমানে এইটো ব্ৰড ডেড বুলি কয়। মাৰ নাম মাতু দাস। কেনেকৈ হ'ল ঘটনাটো? মায়ে বেংকৰ পৰা ওলাই লৈ পইচা উঠাই ৰখি আছিল। দুটা ল'ৰা কিবা স্কুটি লৈ স্পীডত আহি বোলে খুন্দা মাৰি দিলে। কাজিৰঙাত বলিউডৰ ভিকি ডনাৰ খ্যাত জনপ্ৰিয় অভিনেতা তথা গায়ক আয়ুষ্মান খুৰানা